এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তঃৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আজিৰ প্ৰথমটো খবৰ হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এই দুৰ্ঘটনাত প্ৰধানমন্ত্ৰীৰ ভাতৃ প্ৰহ্লাদ মোদী গুৰুতৰভাৱে আহত হৈছে। কৰ্ণাটকৰ মাইসূৰত প্ৰধানমন্ত্ৰীৰ ভাতৃৰ বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে বুলি জানিব পৰা গৈছে। সম্পূৰ্ণ পৰিয়ালৰ সৈতে আছিল বাহনখনত প্ৰধানমন্ত্ৰীৰ ভাতৃ প্ৰহ্লাদ মোদী। প্ৰহ্লাদ মোদীৰ পুত্ৰ জোহাই আৰু নাতিনীয়েকো আছিল বাহনখনত। সংকটজনক অৱস্থাত এখন হাস্পাতাললৈ প্ৰেৰণ কৰা হৈছে। দুৰ্ঘটনাটোৰ পিছত সংকটজনক অৱস্থাত তেওঁলোকক জে এছ হাস্পাতাললৈ লৈ যোৱা হৈছে বুলি জানিব পৰা গৈছে। প্ৰধানমন্ত্ৰীৰ ভাতৃ প্ৰহ্লাদ মোদী এই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে। আজিৰ দ্বিতীয়টো খবৰ হৈছে এক নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পত্নীক হত্যা কৰি পলাল লম্পৰ স্বামী। বঙাইগাঁও জিলাৰ নৰ্থ বৈতামাৰীত এই নৃশংস হত্যাকাণ্ডৰ ঘটনাটো সংঘটিত হৈছে। পত্নীক হত্যা কৰি পলাল স্বামী নাৰায়ণ ৰায়। জানিব পৰা মতে পিতৃগৃহতে পত্নী বিদ্যাপতি চৰকাৰক চোকা অস্ত্ৰৰে গপিয়াই গপিয়াই হত্যা কৰিছে। হত্যাকাৰী নাৰায়ণ ৰায়ৰ গড় হৈছে জিলাখনৰ কাকৈজানৰ বাউৰীয়া পথাৰত বুলি জানিব পৰা গৈছে। বিদ্যাপতিৰ জ্যেষ্ঠ ভগ্নী হিমানী চৰকাৰ আছিল নাৰায়ণ ৰায়ৰ প্ৰথম পত্নী। পাৰিবাৰিক কাজিয়াৰ পৰিণতিত এই নৃশংস হত্যাকাণ্ডৰ ঘটনাটো সংঘটিত হৈছে বুলি সন্দেহ প্ৰকাশ কৰিছে একাংশই। নৃশংস হত্যাকাণ্ডক লৈ তীব্ৰ চাঞ্চল্যকৰ সৃষ্টি হৈছে অঞ্চলজুৰি। আজিৰ আন এটা খবৰ হৈছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাক আল্টিমেট। চৌব্বিছ ঘণ্টাৰ ভিতৰত ক্ষমা খোজাৰ আল্টিমেট ভৱেশ কলিতাৰ বিৰুদ্ধে। এন এছ ইউ আইয়ে সময়সীমা বান্ধি দিছে ভৱেশ কলিতাক। জানিব পৰা মতে কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি প্ৰসংগত মন্তব্য কৰিছিল বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। ৰাহুল গান্ধীৰ কুকুৰক কংগ্ৰেছৰ পৰৱৰ্তী সভাপতি হ'ব বুলি মন্তব্য কৰিছিল বিজেপিৰ ৰাজ্যিক সভাপতিগৰাকীয়ে। এই প্ৰসংগত চৌব্বিছ ঘণ্টাৰ ভিতৰত ক্ষমা খোজাৰ আল্টিমেট এন এছ ইউ আইয়ে। আজিৰ শেষৰটো খবৰ হৈছে কোভিডকালীন পৰিস্থিতিৰে মোকাবিলা কৰিবলৈ সাজু হৈছে ৰাজ্যৰ স্বাস্থ্য বিভাগ। পূৰ্বৰ অভিজ্ঞতাৰে কোভিডৰ বিৰুদ্ধে যুঁজি যাব অসমে। ৰাজ্যৰ প্ৰতিখন চিকিৎসালয়তে আছে পৰ্যাপ্ত সা সুবিধা। চীনৰ ভেকচিনতকৈ ভাৰতৰ ভেকচিন অধিক শক্তিশালী বুলি মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই। কোভিডক লৈ ৰাজ্যত এতিয়াও কোনো প্ৰট'কল দিয়া হোৱা নাই বুলি মন্তব্য কৰিছে। বহিৰাষ্ট্ৰৰ পৰা অহা লোকৰ ক্ষেত্ৰত চোকা নজৰ ৰখা হৈছে। বিমানবন্দৰ কৰ্তৃপক্ষই চোকা নজৰ ৰাখিছে বহিৰাজ্যৰ পৰা অহা লোকসকলৰ ওপৰত। সাজু হৈ পৰিছে ৰাজ্যৰ প্ৰতিখন চিকিৎসালয়, আই চি ইউ আৰু চিকিৎসকসকল। তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত এই মন্তব্য কৰিছে স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই।